গল্ডি গল্ডি শুনিছনে? মই তোৰ দেউতাই কৈছোঁ। তই হেনো বহ্নিমান। তই কৈছিলি তোক চুই দিলে জ্বলি উঠে, এবুকু বহ্নিমান। এতিয়া মই যাওঁ শুন, তই শুই থাক। তোক জিৰণিৰ খুবেই প্ৰয়োজন। মানুহৰ কোলাহলৰ মাজত তই ভালদৰে শুব পৰা নাছিলি অ'। তই কৈছিলি তই গছৰ সন্তান, নদীৰ সন্তান, প্ৰকৃতিৰ সন্তান। ইয়াত চাৰিওফালে তই ভালপোৱাবোৰকে আছে অ'। গছ, নদী, পাহাৰ, সেউজীয়া, চৰাই, সাপ, বান্দৰ। মই সঘনে আহিব নোৱাৰিম তোৰ কাষলৈ। বুঢ়া হৈ আহিছোঁ। 3খন চিতাৰ জুই সামৰিছোঁ বুকুৰ মাজত। ইমান জুইৰ উত্তাপ সহিব নোৱাৰো অ' শুন। মই গ'লেও তোৰ কাষত মানুহখিনি থাকিব, পুলিচবোৰো থাকিব। চিতাৰ জুই নুমুৱাৰ পিছত বহু মানুহ আহিব তোৰ কাষলৈ। তই আমনি নাপাবি। সিহঁতে তোক আমনি নকৰে। পুলিচবোৰেও কাষতে উচুপি আছে। বহুতে কি কৈছে জান? তই নহ'লে অহাবেলি হেনো বিহু নহ'ব। সিহঁতক বুজাই কবি বিহু হ'ব। বিহু হ'ব। হয়তো আগতে যেনেকৈ বিহু হৈছিল, যিকেইটাই তোৰ গানত পেণ্ডেলৰ খুটাত বগাইছিল, বোকাত লুতুৰি পুতুৰি হৈ নাচিছিল, পানী ছটিয়াই নাচিছিল, গাড়ীৰ বডিত উঠি জঁপিয়াই জঁপিয়াই নাচিছিল, সিহঁতে তোক মনত পেলাই বিহুতলীৰ কোনোবা এটা এন্ধাৰ চুকত মদ খাই খাই চকুলো ঢুকিবও গ'লবি। তই সিহঁতক কবি মদ খাই খাই হুলস্থুল কৰিব নালাগে। আজিকালি তইও ভাল হবি। মোৰ সদায় এটাই ভয় আছিল, এই ল'ৰামখাক তই কিয় ইমান বলিয়া কৰিছ? তোৰ কি ইমান শক্তি আছে যে তোৰ এটা চিঞৰক সিহঁতে লুইতক উজাই ববলৈ বাধ্য কৰিব পাৰে? জানো তোৰ কোনো জাতি নাই, তোৰ কোনো ধৰ্ম নাই। তই মুক্ত, তই কাঞ্চনজংঘা। সেই কাঞ্চনজংঘাৰ চূড়াত বহি এতিয়া চাই থাক তোৰ মানুহখিনি, তোৰ সমদলত কোন কোন আছে। আৰু দেখিবি কেইদিনমানৰ পিছত ৰাস্তাৰ কাষে কাষে আকাশমুখী হৈ শাৰী শাৰীকৈ গজি উঠিব নাহৰৰ গছবোৰ। মাজে মাজে আহিব এজাক বগাকৈ বগলী, বগাকৈ বগলী। গল্ডি, আজি যাওঁ বুলিওচোন যাব পৰা নাইও তোৰ ওচৰৰ পৰা। কঁকালৰ বিষটোৱে বৰকৈ আমনি কৰিছেও। বোৱাৰীকো লৈ যাব লাগিব লগতে। ঘৰৰ কুকুৰকেইটাও তোলৈকে বাট চাই আছেও। সিহঁতকো বুজাব লাগিব, কিবা এটা খুৱাবও লাগিব। মোৰ এই বুঢ়া বয়সতহে কাম বাঢ়িল। বোৱাৰীৰ কাৰণে তই চিন্তা নকৰিবি, মই আছোঁ নহয়, মই আছোঁ নহয়। তইতো জানই ময়ো ডাঙৰ কাম কৰিছোঁ। মই তোৰ জীৱনী লিখিছোঁ। ময়ে পৃথিৱীৰ একমাত্ৰ পিতৃ, যিয়ে নিজৰ পুত্ৰৰ জীৱনী লিখিছোঁ। আৰু এতিয়া তোৰ ইতিহাস লিখিম। তই শুনি আছনে? শুন, মই যে কৈ আছোঁ কথাবোৰ তই শুনিছনে? একো এটা মাত দিয়া নাই যে কিয়? তই মৌন হৈ গ'লে ময়ো ভাগৰি পৰোঁ। শুন, ময়ো ভাগৰি পৰোঁ। কিবা কৈছ যদিও
মই একো শুনা নাই। চাৰিওফালে তোৰ মায়াবিনী গানটো গাই আছেও মানুহবোৰে। চাৰিওফালে কেৱল মায়াবিনী, কেৱল মায়াবিনী। ঠিক আছে দে, এতিয়া শুই থাক। তোৰ লগত বহু কথা আছে, আকৌ পাতিম। এতিয়া আৰু নিশা 1-2 বজাত তোলৈ ফোন নকৰোঁ। তোৰ গান গাই হোৱাই নাই নে সোনকালে ঘৰলৈ আহ বুলি ক'বলৈ, আৰু ফোন নকৰোঁ মই। তই বহু গান গালি, তই গান গাই গাই মানুহ জগালি, আৰু এতিয়া তই শুই আছ। মানুহে গাই আছে তোৰ গান। এতিয়া আহোঁতে বেলি বহি আহিছে। জানো বন্দী, জানি থবি, তোৰ গীততে ৰাতি পুৱাব। তোৰ গীততে সাজৰ তৰাই মিচিকিয়াই হাঁহিব। তোৰ গীততে ৰৈ ৰৈ বিনাব কেতেকীয়ে। তোৰ গীততে আমাৰে মইনে শুবয়ে। তোৰ গীততে আমাৰে মইনাই শুবয়ে। তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছোঁ। খামটো খোলোতেই সৰি পৰিছিল যন্ত্ৰণা। কি কৰিম মই হুমুনিয়া হেতাক আঁকোৱালি লোৱাৰ বাহিৰে? বেকাৰ প্ৰেমিক কবি মই। ভালেই কৰিলা তুমি বিচ্ছেদৰ নদী পাৰ হৈ। আজিওতো তোমাৰ প্ৰেমিক বন্ধুৰ তেনেই উদং জেপ। তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছোঁ, গোপনে পঠাইছা তুমি। যাবহে নোৱাৰিম মই। বৰ কষ্টকৰ, বৰ কৰুণ, বিষাদ উৎসৱৰ যন্ত্ৰণাবিলাক। দেৱদাস হোৱাৰ ইচ্ছা আৰু মোৰ নাই। তোমাক হেৰুৱাৰ পাছতো জীৱনত বিচাৰি ফুৰাৰ কিবা অৰ্থ আছেনে নাই মই নাজানো। চিঞৰি চিঞৰি এবাৰ কান্দিম নেকি কোৱা? বৰ বেয়া দেখিব আনে। মদ খাবলৈ ভাল হ'ব অৱশ্যে। অন্ততঃ ক'ব পাৰিম এতিয়া যে মোৰ ভীষণ ট্ৰেজেডি। কি হ'ব তোমাৰ বিয়াৰ দিনা? আয়তীৰ মংগল উৰুলিৰে মুখৰিত হ'ব চৌদিশ, আৰু শূন্যতাৰে ভৰি পৰিব মোৰ দুহাত, মোৰ দুচকু। তুমি গুচি যাবা হঠাৎ। শূন্যতাৰ ৰভাতলিত পৰি ৰ'ব তোমাৰ নষ্টালজিক প্ৰেমিক বন্ধুৰ বিষাদ গধুৰ নিশ্বাস। তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছোঁ, গোপনে পঠাইছা তুমি। যাবহে নোৱাৰিম মই। সুখী হ'ব পৰা নাই তেওঁ। হঠাৎ সিদিনা ৰাতি কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই টোপনি ভাঙিলেহি মোৰ। হেল্ল', তুমি সুখতে আছানে? সুখী নে তুমি? কি যে বাজে প্ৰশ্ন, একদম বাজে প্ৰশ্ন এটা। বগাই বগাই টেলিফোনৰ তাঁৰ ভাঙি আহিল কোনো দূৰ প্ৰান্তৰৰ পৰা মোৰ বুকুলৈ। সুখতে আছোনে মই? সুখী নে মই? তেওঁৰ জীৱনমুখী ৰেলগাড়ীখনক কেতিয়াও হেৰুৱাৰ কথা নাছিল মই। অথচ তেওঁক সুখী কৰিবলৈকে এদিন মই স্ব ইচ্ছাই নামি পৰিলোঁ প্ৰেমহীনতাৰ ষ্টেচন এটাত, আৰু তেওঁ গুচি গৈছিল সুখী নকৰাকৈয়ে মোক। সপোন দেখাৰ বাবেই আমি সুখী হ'ব নোৱাৰোঁ কোনোৱে। সপোনৰ ডেউকাৰে আমি মাথো উৰিব বিচাৰোঁ উচ্চতাৰ পৰা উচ্চতালৈ, আৰু ফিনিক্স পক্ষী হোৱাৰ দুৰ্বাৰ তাৰণাত আমি হেৰুৱাই পেলাওঁ আমাৰ অক্লান্ত দুখনি পাখি। যিদৰে তেওঁৰ প্ৰেমত পৰি মই হেৰুৱাইছিলোঁ এদিন দুৰ্দান্ত মোৰ প্ৰেমিক হৃদয়খনি। অথচ সুখী হ'ব নোৱাৰোঁ। আপুনি বাৰু কি বিচাৰি ফুৰিছে জীৱনৰ পৰা? সুখ, সমৃদ্ধি, সম্পত্তি, ঘৰ দুৱাৰ, মাটি বাৰী, মোটা বেংক বেলেঞ্চ, গ্লেমাৰ, মাৰুতি জেন, ইণ্ডিকা, ফ'ৰ্ড আইকন? নে আপুনি পলাব বিচাৰিছে জীৱনৰ পৰা? আপুনি বাৰু জানিব বিচাৰিছেনে কেতিয়াবা কি বিচাৰি ফুৰিছে আপোনাৰ জীৱনে আপোনাৰ পৰা? বৰ জটিল,
বৰ জটিল বিষয় জীৱন। জীৱনৰ পৰা পলাই নুফুৰিব অথবা নিজৰ পৰা। অতি মাৰাত্মক কথা এয়া, অতি মাৰাত্মক কথা, যাক মই বহু পলমকৈ বুজিলোঁ। তেওঁৰ বাবেই ক্ৰমশঃ মই আকাশ হ'ব বিচাৰিছিলোঁ আৰু খুলি থৈ ক'লা পোছাক চুমিব বিচাৰিছিলোঁ সূৰ্য। অথচ তেওঁকে যে মই জানিবলৈ নিদিলোঁ, কেতিয়াও জানিবলৈ নিদিলোঁ, আৰু হয়তো তেওঁ নাজানিব কেতিয়াও। তেওঁৰ জেতুকা বলীয়া হাততে যে ডুবিছিল এদিন মোৰ হেঙুল বৰণীয়া সূৰ্য। তেওঁৰ দুহাতৰ লিহিৰি আঙুলিতে যে ফুলিছিল মোৰ স্বপ্ন ফুল, যি ভাল পাবলৈ শিকাইছিল মোক শৰৎ আৰু শেৱালি আৰু নিয়ৰ, যি এতিয়া মোৰ নষ্টালজিয়াৰ প্ৰিয়তম নাৰী। সুখী হ'ব পৰা নাই তেওঁ, সুখী হ'ব পৰা নাই। হেৰুৱাম বুলি নভবাকৈ এদিন হেৰুৱাইছিলোঁ তেওঁক। ভবা নাছিলোঁ পুনৰ কেতিয়াবা হঠাতে এদিন তেওঁক লগ পাম বুলিও। অথচ কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই হঠাৎ সিদিনা ৰাতি টোপনি ভাঙিলেহি মোৰ। তেওঁ সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই। তেনে হ'ব বুলি ভবাটো নাছিলোঁ মই। তেওঁ যে সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই, যিদৰে সুখী হ'ব পৰা নাই ময়ো কহুৱা ফুলা বতৰতো। এতিয়া যে হৃদয়ৰ পৰা হৃদয়লৈ বহু যোজন বাট। পুনৰ ঘূৰি আহিছোঁ তোমাৰ চহৰ, মোৰ বিষাদ নগৰী নাজিৰালৈ। পুনৰ ঘূৰি আহিছোঁ মই তোমাৰ চহৰলৈ। কি বিচাৰি নাজানো, পুনৰ একেটা ভুলকে কৰিছোঁ। খান্দি উলিয়াইছোহি বাৰে বাৰে সোঁৱৰণিৰ মৰা শৱবোৰ। তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাই মোক পাহৰি যোৱা নাই। পুৰণি এটা নষ্ট কাহিনীৰ পৰাজিত নায়ক মই, গড়গাঁৱৰ নষ্টালজিক প্ৰেমিক কবি। তুমিহীনতাত বৰ নিৰ্জন হৈ পৰিছে এই চহৰ, আৰু বৰ অস্বাভাৱিক। যুদ্ধৰ পাছত পৰি ৰোৱা যেন এখন বিধ্বস্ত নগৰী। সকলো শেষ হৈ গৈছে কেতিয়াবাই, সকলো শেষ হৈ গৈছে। খিলখিল তোমাৰ হাঁহিৰ গুঞ্জন, চিনাকি মুখবোৰ, চিনাকি আকাশ, চিনাকি গলিবোৰ, একো বাকী নাই এতিয়া ইয়াত, একো বাকী নাই নষ্টালজিয়াৰ ছাঁবোৰৰ বাহিৰে। অথচ ইয়াৰ পাছতো মই পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, মোৰ বিষাদ নগৰী নাজিৰালৈ, নিজৰে মৃতদেহত ভৰ দি চাবলৈ মোৰ নিজৰে মৃত্যু। বৰ অচিনাকি অচিনাকি যেন লাগিছে এই চহৰ। কিমান যে পৰিৱৰ্তন হৈ গ'ল আমাৰ অনুপস্থিতিত। কিমান বছৰ হ'ল বাৰু আমি এৰি থৈ যোৱা আমাৰ এই প্ৰিয় চহৰ? কিমান বছৰ হ'ল বাৰু আমি পাহৰিবলৈ আৰম্ভ কৰা পৰস্পৰক? তোমাৰ অবিহনে কিয় আজি ইমান উদাস উদাস লাগিছে দিখৌ নদীখন? বৰ আচহুৱা আচহুৱা লাগিছে আজি এই চহৰৰ আবেলিটো। নে অচিনাকি লাগিছে নিজক? এয়াতো সেই চহৰ নহয়, এয়াতো সেই চহৰ নহয় য'ত এদিন আমি জমাইছিলোঁ ফিকা চাহৰ আড্ডা, য'ত এদিন আমি বিচাৰিছিলোঁ জীৱনৰ ছায়া। বিশ্বাস কৰিবা, এতিয়াও মোৰ পেণ্টৰ জেপত তোমাৰ পুৰণি চিঠি। ক'বলৈ থাকি যোৱা বহুতো কথাই আজি চানি ধৰিছেহি এই চহৰৰ শূন্য আকাশ। জীয়াই থাকিব পৰাকৈ একোৱেইতো এৰি থৈ নগলা তুমি মোৰ বাবে, আনকি মোৰ সেই প্ৰাচীন তৃষ্ণাও, যাক লৈ তুমি গুচি গ'লা তোমাৰ সেমেকা ওঠত। তুমি বাৰু বুজানে সেই কথা? সকলো নষ্ট স্বপ্নৰ শেষত সোঁৱৰণিৰ বাটেদি আজিও বাৰে বাৰে মই যে পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ। অথচ তোমাক বিচাৰি নহয়, হয়তো নিজকে বিচাৰি, নিজকে বিচাৰি। সহযাত্ৰী সমীপে সুখ। অচিনাকি হৈও আমি কথা পাতোঁ আত্মীয়ৰ দৰে, সমভাগী হ'ব খোজোঁ পৰস্পৰৰ গোপনীয়তাৰ।
এবাৰ জুমি চাব খোজো এজনে আনজনৰ ভিতৰলৈ। আপোনাক অৱশ্যে মিছা কথা ক'বলৈ ভাল, মিছা নাম, মিছা ঠিকনা, মিছা প্ৰেমৰ কাহিনীও। বৰ ভাল পাইছিলোঁ তাইক। হঠাৎ এদিন যি এৰি গুচি গৈছিল মোৰ স্বপ্নৰ কাৰেং। বৰ মিছা কথা ক'লোঁ আপোনাক, বৰ মিছা কথা ক'লোঁ, তাৰ বাবে ক্ষমা প্ৰাৰ্থনা। ইয়াৰ বাহিৰে আমি কৰিমনো কি? আমি যে প্ৰত্যেকেই একোজন পলাতক প্ৰকৃততে। সঠিক নাম, ঠিকনা, লক্ষ্যস্থান অথবা অতীত জনাব নোৱাৰোঁ আনক। তথাপিতো ভালেই লাগে দিয়কচোন, বৰ আপোন আপোন লাগে আপোনাক। নালাগিবনো কিয়? আপুনিওতো এজন পলাতকেই মোৰ দৰে। আপুনি বাৰু কাৰ পৰা পলাই ফুৰিছে? আত্মীয় স্বজন, প্ৰিয়জনৰ পৰা, নে পুলিচৰ পৰা, ছাদ্দাম হুছেইন অথবা লাডেনৰ পৰা, নে নিজৰ পৰা? আপুনি বাৰু কাৰোবাক হত্যা কৰি আহিছে নেকি? অথবা কাৰোবাৰ স্বপ্নক? কিয় জানো লাহে লাহে মোৰ ভাল লাগি আহে আপোনাক। আপোনাৰ বৈ পৰা মেঘালী চুলিতাৰি, মৰম লগা জোঙা নাক, আপোনাৰ কাজল সনা দুচকু, মেহেন্দি কৰা হাত। ক'ত দেখিছিলোঁ আগতে, ক'ত দেখিছিলোঁ? মিছাকৈনো কিয় ক'ম? আপোনাৰ সৈতে মোৰ আজিয়েইতো প্ৰথম সাক্ষাৎ। আপোনাৰ সৈতে দূৰ ভ্ৰমণ কৰিলেই মোৰ মনত পৰে কাজল লতালৈ, যাৰ দুচকুৰ শূন্যতাত এদিন মই ডুবিব বিচাৰিছিলোঁ, যাৰ সেমেকা ওঠৰ মদিৰা পি মই হ'ব বিচাৰিছিলোঁ মাতাল। মই বাৰু ক'ত এৰি থৈ আহিলোঁ, ক'ত এৰি থৈ আহিলোঁ মোৰ কাজল লতাক, যাৰ মৌনতাত এদিন মই হৈছিলোঁ নিহত। হঠাতে আমি একেলগেই নামি পৰোঁ কোনো এক অচিন ষ্টপেজত। কি নাম বাৰু এই নিৰ্জন ষ্টপেজৰ? শূন্যতাৰ সৈনিকে য'ত পিয়াপিদি ঘূৰি ফুৰিছে গোটেই নিশা, য'ৰ পৰা আৰু কোনো গাড়ী ঘূৰি নাযায় কলৈকো। আপুনি বাৰু জানেনে কোন ষ্টপেজত নামি পৰিলোঁ আমি, য'ৰ পৰা এতিয়া আপোনাৰ আৰু মোৰ ভৱিষ্যত হ'ব ভিন্ন? হে মোৰ সুহৃদ সহযাত্ৰী, আপোনাক বিদায়, আপোনাক বিদায়। অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি, অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি। ফুলৰ প্ৰেমত, সেউজীয়াৰ প্ৰেমত, নদীৰ প্ৰেমত, সাগৰৰ প্ৰেমত, আকাশ আৰু জোনাকৰ প্ৰেমত, পখিলা আৰু চৰাইৰ প্ৰেমত, মাটিৰ প্ৰেমত, গানৰ প্ৰেমত, ছবিৰ প্ৰেমত, শব্দ কবিতাৰ প্ৰেমত, অথবা তেওঁৰ প্ৰেমত, আনকি মোৰ প্ৰেমতো। বৰ কষ্ট প্ৰেমত। প্ৰেমত পৰিলেই আপুনি পিন্ধিব লাগিব দুখৰ পোচাক, সাঁতুৰি নাদুৰি ভাগৰি পৰিব লাগিব, অথবা কক বকাব লাগিব যাতনাৰ নৈত। প্ৰেমত পৰিলেই আপুনি আপোনাৰ হৃদয়খন বিক্ৰী কৰিব লাগিব বিষাদক। অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি, কাৰো প্ৰেমত নপৰিব। কৈছোৱেই নহয়, বৰ কষ্ট প্ৰেমত। কথাবোৰ আপোনাক মই আগতেই জনাই থৈছোঁ, সাৱধান কৰি থৈছোঁ, কাৰণ ময়ো প্ৰেমত পৰিছোঁ বহুবাৰ আৰু পিষ্ট হৈছোঁ যন্ত্ৰণাত। কিমানৰ যে প্ৰেমত পৰিছোঁ মই, জীৱনৰ প্ৰেমত, মৃত্যুৰ প্ৰেমত, পৃথিৱীৰ প্ৰেমত, নিৰ্জনতাৰ প্ৰেমত, কাজল আৰু ৰাণী মুখাৰ্জীৰ প্ৰেমত, ব্ৰিটনি স্পিয়াৰ্ছৰ প্ৰেমত, আৰু আপোনাৰ প্ৰেমত, আপোনাৰ প্ৰেমত। অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি, বিশ্বাস কৰক। আপোনাৰ প্ৰেমত পৰি বৰ কষ্টত আছোঁ মই, বৰ কষ্টত আছোঁ। যিখন বিচনাত তেওঁ টোপনি যায়, যিখন বিচনাত তেওঁ টোপনি যায়, সেই ভাগ্যৱান বিচনাখনত তেওঁ পাৰি থয় স্বপ্নৰ এখন ৰংচঙীয়া চাদৰ। বৰ ভাগ্যৱান তেওঁৰ বিচনাখন, বৰ ভাগ্যৱান। নীলিম কুমাৰৰ টোপনিৰ বাগিচা, স্বপ্নৰ ৰেলগাড়ী তেওঁৰ বিচনাখন, আৰু কিছু দুষ্টও। গোটেই ৰাতি বিচনাখনে সাবদি থাকে তেওঁৰ সেমেকা শৰীৰ,
আৰু শুঙি শুঙি তেওঁৰ শৰীৰৰ সুবাস মাতাল হৈ থাকে তেওঁৰ বিচনাখন। আৰু দুভাগ ৰাতি বিচনাখন হৈ পৰে তেওঁৰ দুৰ্দান্ত প্ৰেমিক। বিচনাখনলৈ অৱশ্যে তেওঁৰ ভয় কৰিবলগীয়া একো নাই। প্ৰতিদিনে ৰাতিপুৱা তেওঁ বিচনাখনত পাৰি দিয়ে একোখন নতুন স্বপ্নৰ মায়াময় চাদৰ। আৰু এটা নতুন স্বপ্নৰ সেউজীয়া আমেজত, এটা নতুন স্বপ্ন পোৱাৰ কৃতজ্ঞতাবোধত বিচনাখন হৈ পৰে তেওঁৰ একান্তই বিশ্বস্ত সহচৰ। আজি গোটেই ৰাতি তেওঁ জোনাকৰ বৰষুণত তিতিব। সেই বিচনাখনৰ দুখ, তেওঁৰ অবিহনে বিচনাখনৰ যে আজি টোপনিয়েই নাহিব। মোৰ বৰ হিংসা হয় বিচনাখনলৈ। যিখন বিচনাত তেওঁ টোপনি যায়, মই যদি হ'ব পাৰিলোহেঁতেন তেওঁৰ সেই বিচনাখন। যিখন বিচনাত তেওঁ টোপনি যায়, যিখন বিচনাত তেওঁ টোপনি যায়, সেই ভাগ্যৱান বিচনাখনত তেওঁ পাৰি থয় স্বপ্নৰ এখন ৰংচঙীয়া